নমস্কাৰ প্ৰিয় দৰ্শক, আন এটা গুৰুত্বপূৰ্ণ তথা জ্ঞানবৰ্ধক ভিডিঅ'লৈ আপোনাক আন্তৰিক স্বাগতম জনাইছোঁ। লাগিলে খাবলৈ নাপায় মৰি যাওক, তথাপিও এই তিনিজন মানুহক কেতিয়াও বিশ্বাস নকৰিব, কাৰণ এই তিনিজন এনেধৰণৰ মানুহ যাৰ ওপৰত যদি আপুনি বিশ্বাস কৰে তেন্তে আপুনি ঠগ খোৱাটো নিশ্চিত। প্ৰিয় দৰ্শক, আচলতে এই তিনিজন মানুহ কোন সেই কথা যদি আপুনি জানিব বিচাৰে তেন্তে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব লাগিব। আপোনাক এটা সত্য ঘটনাৰ মাধ্যমেৰে আমি বুজাই দিম আচলতে কোন তিনিজন মানুহক বিশ্বাস কৰিলে জীৱনত কেৱল ঠগ প্ৰবঞ্চনাৰ বলি হ'বলগীয়া হয়। আপুনিও যদি ভগৱান শ্ৰীৰামক সঁচা হৃদয়ৰ পৰা মানে তেন্তে কমেণ্টত জয় শ্ৰীৰাম বুলি অৱশ্যেই লিখিব। আমি ভগৱান শ্ৰীৰামক প্ৰাৰ্থনা কৰিছোঁ যিসকল ভক্তই এই ভিডিঅ'টো সম্পূৰ্ণকৈ চাব আৰু কমেণ্টত সম্পূৰ্ণ শ্ৰদ্ধাৰে জয় শ্ৰীৰাম বুলি লিখিব, সেই ভক্তসকলৰ ঘৰ পৰিয়ালক সুখ শান্তি আৰু সমৃদ্ধিৰে প্ৰভু শ্ৰীৰামে ভৰাই তুলিব আৰু সেই ভক্তসকলৰ ওপৰত প্ৰভু শ্ৰীৰামৰ আশীৰ্বাদ সদায় থাকিব। 14 বছৰ বনবাসৰ সময়ছোৱাত এদিন প্ৰভু শ্ৰীৰাম আৰু মাতা সীতাই বনৰ মাজৰ এটা সৰু জুপুৰিত বিশ্ৰাম লৈ আছিল। তেতিয়া নিশা গভীৰ হৈছিল, ভগৱান শ্ৰীৰামৰ টোপনি গৈছিল, কিন্তু মাতা সীতা সাৰে আছিল। মাতা সীতাই সেইদিনা অস্থিৰতা অনুভৱ কৰিছিল। কিছু সময়ৰ পিছত প্ৰভু শ্ৰীৰামে সাৰ পালে। মাতা সীতাক অস্থিৰ হৈ থকা দেখা পাই প্ৰভু ৰামচন্দ্ৰই সুধিলে যে, দেৱী সীতা, তুমি এতিয়ালৈকে শোৱা নাই কিয়? তোমাক অস্থিৰ যেন অনুভৱ হৈছে, কি হৈছে তোমাৰ? তেতিয়া মাতা সীতাই ভগৱান শ্ৰীৰামক ক'লে, হে স্বামী, আজি মোৰ মনটো বিভিন্ন কথাই অস্থিৰ কৰি তুলিছে, কি হৈছে মই নিজেও একো ভাবি পোৱা নাই। প্ৰভু, কৃপা কৰি আপুনি আজি মোক এটা জ্ঞানবৰ্ধক কাহিনী শুনাওক, যি কাহিনীয়ে মোৰ মনৰ অস্থিৰতা দূৰ কৰিব পাৰে আৰু যি কাহিনী মানৱ জাতিৰ বাবেও কল্যাণকাৰী হয়। তেনে এটা কাহিনী আজি মই আপোনাৰ শ্ৰীমুখেৰে শুনিব বিচাৰোঁ। তেতিয়া ভগৱান শ্ৰীৰামে মাতা সীতাক ক'লে, দেৱী, আজি মই তোমাক এনে এটা কাহিনী শুনাবলৈ গৈ আছোঁ যিটো কাহিনীয়ে তোমাৰ মন শান্ত কৰি তুলিব আৰু যি মনুষ্যই সম্পূৰ্ণ ধ্যানেৰে মোৰ এই কাহিনীটো শুনিব সেই মনুষ্যই জীৱনত কেতিয়াও ঠগ প্ৰবঞ্চনাৰ বলি হ'বলগীয়া নহয়, সেই মনুষ্য কেতিয়াও কোনো ক্ষেত্ৰতে পৰাজিত নহয়। তেতিয়া মাতা সীতাই ক'লে, হে প্ৰভু, আপুনি শীঘ্ৰেই কাহিনীটো আৰম্ভ কৰক, মই অৱশ্যেই সম্পূৰ্ণ ধ্যানেৰে এই কাহিনী শুনি যাম। প্ৰিয় দৰ্শক, তাৰপিছত ভগৱান শ্ৰীৰামে মাতা সীতাক এইদৰে কাহিনীটো শুনাবলৈ আৰম্ভ কৰিলে আৰু ক'লে, হে দেৱী, প্ৰাচীন সময়ৰ কথা, এখন ৰাজ্যত এজন ৰজাই ৰাজত্ব কৰিছিল। সেই ৰজাজন খুবেই বলৱান যোদ্ধা আছিল। সেই ৰজাজনৰ বল বুদ্ধিৰ কথা বহু দূৰ দূৰণিলৈকে ব্যাপ্ত আছিল। সেই বলৱান ৰজাজনৰ 4জন পুত্ৰ সন্তান আছিল। 4ওজন ৰাজকুমাৰ দেখাত খুবেই ধুনীয়া আছিল। পিতৃৰ দৰে 4ওজন ৰাজকুমাৰো অতি বলৱান আছিল। সকলো ক্ষেত্ৰতে শিক্ষা গ্ৰহণ কৰি সেই 4ওজন ৰাজকুমাৰ লাহে লাহে ডাঙৰ হৈ আহিল। বল, শক্তি আৰু সাহসৰ ফালৰ পৰা তেওঁলোক 4ওজন হাইলাখ পিতৃৰ দৰেই আছিল। বহুবাৰ তেওঁলোকে দেউতাকৰ সৈতে লগ হৈ আন ৰাজ্যৰ বিৰুদ্ধে যুদ্ধ কৰিছিল আৰু যুদ্ধত বিজয় সাব্যস্ত কৰিছিল, যাৰ কাৰণে নিজৰ শক্তিৰ ওপৰত তেওঁলোকৰ বহুত অহংকাৰো হৈছিল। ৰজাই 4ওজন ৰাজকুমাৰকে বহুত ভাল পাইছিল। যেতিয়াই ৰজাই কিবা কাম কৰিছিল তেতিয়া 4ওজন পুত্ৰক কাষলৈ মাতি আনি তেওঁলোকৰ পৰা ৰজাই পৰামৰ্শ লৈছিল। প্ৰিয় দৰ্শক, যি ব্যক্তিয়ে নিজৰ ঘৰৰ সৰু ডাঙৰ সকলো সদস্যৰ পৰা পৰামৰ্শ লৈ কোনো কামত আগবাঢ়ে সেই ব্যক্তিৰ ঘৰত কেতিয়াও কোনো কথাক লৈ বিবাদ নহয় আৰু কেতিয়াবা নিজৰ বয়সতকৈ সৰু লোকেও বহু জ্ঞানৰ কথা প্ৰকাশ কৰে। লাহে লাহে 4ওজন ৰাজকুমাৰ যেতিয়া ডাঙৰ হৈ আহিল তেতিয়া 4ওজন ৰাজকুমাৰে জংঘলৰ মাজত চিকাৰ কৰিবলৈ যাবলৈ ল'লে। এদিন ৰজাই 4ও পুত্ৰক ওচৰলৈ মাতি আনি বুজালে যে, ৰাজকুমাৰ, তোমালোক 4ওজন এতিয়া ডেকা হ'লা, সেইবাবে নিজৰ ইচ্ছামতে তোমালোকে যলৈ মন যায় যাব পাৰা, কিন্তু তোমালোকে মোৰ এটা কথা কেতিয়াও নাপাহৰিবা, তোমালোকে যেতিয়াই চিকাৰ কৰিবলৈ যাবা তেতিয়া তোমালোক কেৱল আমাৰ ৰাজ্যৰ আগফালৰ দিশেহে চিকাৰলৈ যাবা, ভুলতো আমাৰ ৰাজ্যৰ পিছফালৰ দিশে চিকাৰ কৰিবলৈ নাযাবা। যদি ভুলতে কেতিয়াবা তোমালোক ৰাজ্যৰ পিছফালৰ দিশে চিকাৰ কৰিবলৈ যোৱা তেন্তে তোমালোক বহুত ডাঙৰ বিপদত পৰিবা। প্ৰিয় দৰ্শক, ভগৱান শ্ৰীৰামে মাতা সীতাক আৰু ক'লে, হে দেৱী, ৰজাৰ 4 পুত্ৰই দেউতাকৰ কথা খুব ধ্যান দি শুনিলে আৰু কেতিয়াও ৰাজ্যৰ পিছফালৰ দিশে চিকাৰ কৰিবলৈ নাযাওঁ বুলি ৰজাক তেওঁলোকে বচন দিলে। তেওঁলোকে দেউতাকক ক'লে যে, পিতৃ, আমি আপোনাৰ এই কথা সদায় মনত ৰাখিম, আমি ভুলতো কেতিয়াও ৰাজ্যৰ পিছফালৰ দিশে নাযাওঁ, আপুনি নিশ্চিন্ত থাকক। পিছদিনাখনৰ কথা,
আনদিনাৰ দৰে সেইদিনাও চাৰিও ৰাজকুমাৰে ঘোঁৰাত উঠি পিতৃৰ আদেশমতেই ৰাজ্যৰ সন্মুখৰ অঞ্চলত চিকাৰ কৰিবলৈ ৰাওনা হ'ল। বহুদিন তেওঁলোকে ৰাজ্যৰ সন্মুখৰ তিনিওটা দিশত চিকাৰ কৰিছিল, কোনোদিন পিছফালৰ দিশে চিকাৰৰ কথা মনলৈ অনা নাছিল। বহুদিন ৰাজকুমাৰহঁতে এইদৰেই চিকাৰ কৰি গ'ল। আন এদিন যেতিয়া চাৰিও ৰাজকুমাৰে চিকাৰলৈ বুলি যাত্ৰা কৰিছিল, সেইদিনা গোটেই দিনটো তেওঁলোকে চিকাৰৰ সন্ধানত জংঘলৰ মাজে মাজে ঘূৰি থাকিল, কিন্তু কোনো চিকাৰ তেওঁলোকৰ হাতত নালাগিল। চিকাৰৰ সন্ধানত ইঠাইৰ পৰা সিঠাইলৈ ঘূৰি ফুৰোতে সন্ধিয়া হ'ল। তাৰপিছত চাৰিও ৰাজকুমাৰে খালী হাতেই নিজ ৰাজমহলৰ অভিমুখে উভতি আহিবলৈ ল'লে। গোটেই দিনটো পৰিশ্ৰম কৰাৰ পিছতো তেওঁলোকে কোনো চিকাৰ কৰিবলৈ নাপালে। এই কথাটোক লৈ চাৰিওজন ৰাজকুমাৰ বহুত দুখী হৈ পৰিল। দিনৰ দিনটো একো নোখোৱাকৈ চিকাৰৰ সন্ধানত ঘূৰি থকাৰ বাবে তেওঁলোক একেবাৰে ভাগৰি পৰিছিল। কিছুদূৰ অহাৰ পিছত চাৰিও ৰাজকুমাৰে এজোপা গছৰ তলত বহি কিছুপৰ বিশ্ৰাম লোৱাৰ কথা ভাবিলে। চাৰিওজন ৰাজকুমাৰে যেতিয়া বিশ্ৰাম কৰি আছিল, তেতিয়া সকলোতকৈ সৰু ৰাজকুমাৰজন, যিজন স্বভাৱত অলপ চঞ্চল আছিল, তেওঁ নিজৰ তিনি ককায়েকক ক'লে যে এটা কথাই মোক সদায় বহুত অশান্তি দি আছে। আমাক পিতৃয়ে আমাৰ ৰাজ্যৰ সন্মুখৰ দিশে চিকাৰ কৰিবলৈ বাধা দিয়া নাছিল, কিন্তু আমাৰ ৰাজ্যৰ পিছফালৰ দিশে চিকাৰ কৰিবলৈ কিয় বাধা প্ৰদান কৰিছিল? আচলতে আমাৰ ৰাজ্যৰ পিছফালৰ দিশে এনে কি আছে? আমাৰ বিপদ হ'ব পৰাকৈ ৰাজ্যৰ পিছফালে কি আছে? নিশ্চয় ইয়াৰ আঁৰত কিবা ডাঙৰ ৰহস্য আছে। হয়তো পিতৃয়ে আমাৰ ৰাজ্যৰ পিছফালে থকা ৰাজ্যখনৰ ৰজাৰ লগত যুদ্ধত হাৰিছিল। সেই ৰাজ্যৰ ৰজালৈ হয়তো আমাৰ পিতৃয়ে ভয় কৰে, সেইবাবেই চাগে আমাকো ৰাজ্যৰ পিছফালে যাবলৈ পিতৃয়ে বাধা দিছিল। সৰু ৰাজকুমাৰৰ কথা শুনি সকলোতকৈ ডাঙৰ ৰাজকুমাৰজনে ক'লে, নাই, তুমি ভুল ভাবিছা, এনেকুৱা কেতিয়াও হ'ব নোৱাৰে। কিন্তু সৰু ৰাজকুমাৰে ককায়েকৰ কথা মানি ল'ব পৰা নাছিল। সৰু ৰাজকুমাৰে পুনৰ ক'লে যে মোৰ মতে আমাৰ পিতৃয়ে পিছফালৰ ৰাজ্যৰ ৰজালৈ ভয় কৰিয়েই আমাক এইদৰে কৈছিল। দাদা, কাইলৈ আমি পিছফালৰ দিশে গৈ ইয়াৰ ৰহস্য ভেদ কৰাটো উচিত হ'ব বুলি মই ভাবোঁ। এনেওতো আমি বহুত বলৱান, আমি মহান যোদ্ধা, আমাৰ বীৰতাৰ ওপৰত অলপো সন্দেহ কৰা উচিত নহয়। যদি আমি ৰাজ্যৰ পিছফালৰ দিশে যাওঁ, তেন্তে সমগ্ৰ ৰাজ্যতে আমাৰ শক্তিৰ আৰু বেছি প্ৰশংসাহে হ'ব। গতিকে কাইলৈ ৰাতিপুৱা আমি আমাৰ ৰাজ্যৰ পিছফালৰ দিশে যাম আৰু সেই ৰহস্য উদ্ঘাটন কৰিম। সৰু ৰাজকুমাৰৰ কথা শুনি বাকী তিনিজন ৰাজকুমাৰীও ভাবিবলৈ ধৰিলে যে হয়তো আমাৰ পিতৃয়ে পিছফালে থকা ৰাজ্যখনৰ ৰজালৈ ভয় কৰে। সেই ৰাজ্যৰ ৰজাই হয়তো আমাৰ পিতৃক যুদ্ধত পৰাস্ত কৰি থৈছে, সেইবাবেই ভয়তে আমাকো পিতৃয়ে সেই দিশে যাবলৈ মানা কৰিছে। এইদৰে চাৰিওজন ৰাজকুমাৰে ভাবিবলৈ ধৰিলে আৰু পিতৃৰ আজ্ঞা উলংঘন কৰি পিছদিনা কেউজনে ৰাজ্যৰ পিছফালৰ দিশে যাবলৈ সন্মত হ'ল। সন্ধিয়া ৰাজমহললৈ উভতি আহি ভোজন গ্ৰহণ কৰি নিজ নিজ কোঠাত চাৰিওজন ৰাজকুমাৰে বিশ্ৰাম ল'লে। পিছদিনা পুৱা সোনকালে উঠি নিজ নিজ ঘোঁৰাৰ পিঠিত উঠি ৰাজ্যৰ পিছফালৰ দিশে চিকাৰ কৰিবলৈ চাৰিওজন ৰাজকুমাৰ প্ৰস্তুত হ'ল। চিকাৰলৈ যোৱাৰ পূৰ্বে চাৰিওজন ৰাজকুমাৰে পিতৃক ক'লে, পিতৃ, আজি চিকাৰ কৰিবলৈ বহুত দূৰৰ পৰা আমাৰ কেইবাজনো বন্ধু আহিব। আমি আজি ৰাতি উভতি আহোঁতে অলপ দেৰি হ'বও পাৰে। যদি আমাৰ উভতি অহাত দেৰি হয়, আপুনি চিন্তা নকৰিব। তেতিয়া ৰজাই ক'লে, মোৰ তোমালোকৰ শক্তিৰ ওপৰত সম্পূৰ্ণ বিশ্বাস আছে, তোমালোকক কোনেও ক্ষতি কৰিব নোৱাৰে, তথাপিও যিমান পাৰা সোনকালে উভতি আহিবলৈ যত্ন কৰিবা। তাৰপিছত ভগৱান শ্ৰীৰামে মাতা সীতাক আৰু ক'লে, দেৱী সীতা, নিজৰ পিতৃক এইদৰে কৈ চাৰি পুত্ৰই চিকাৰলৈ ৰাওনা হ'ল। সেইদিনা চাৰিওজনে ৰাজ্যৰ আগদিশে নগৈ পিছফালৰ দিশে যাত্ৰা কৰিছিল। কিছুদূৰ যোৱাৰ পিছত তেওঁলোকে নিজ ৰাজ্যৰ সীমা পাৰ কৰিলে। সীমা পাৰ কৰাৰ পিছত চাৰিওজন ৰাজকুমাৰে ঘোঁৰাকেইটাৰ পৰা নামি ঘোঁৰাকেইটা তাতে থৈ নিজৰ বেশ সলনি কৰি আগবাঢ়ি গ'ল। ঘন জংঘলৰ মাজেৰে চাৰিও ৰাজকুমাৰে খোজকাঢ়ি আগুৱাই গৈ থাকিল। কেইবা ঘণ্টা খোজকাঢ়ি যোৱাৰ পিছত তেওঁলোকে বহুদূৰ অতিক্ৰম কৰিছিল আৰু আন এখন জংঘলৰ মাজত গৈ তেওঁলোক প্ৰৱেশ কৰিলে। ইমান দূৰ খোজকাঢ়ি যোৱাৰ বাবে ৰাজকুমাৰহঁতৰ বহুত ভাগৰ লাগিছিল আৰু প্ৰচণ্ড পিয়াহো লাগিছিল। তাৰপিছত চাৰিওজন ৰাজকুমাৰে এজোপা গছৰ ছাঁতে বহি কিছুপৰ আৰাম কৰাৰ কথা ভাবিলে। ভোক পিয়াহত তেওঁলোকৰ অন্ধকণ্ঠ শুকাই গৈছিল, লাহে লাহে বেলি মাৰ গৈছিল, জংঘলখন আন্ধাৰ হৈ পৰিছিল। ঠিক তেতিয়াই সৰু ৰাজকুমাৰজনে যিজোপা গছৰ তলত জিৰণি লৈছিল, সেই গছজোপাৰ ওপৰলৈ উঠি গ'ল। গছজোপাৰ ওপৰৰ পৰা সৰু ৰাজকুমাৰে জংঘলৰ কিছু নিলগত এটা ঘৰ দেখা পালে আৰু সেই ঘৰটোৰ সন্মুখত একুৰা জুয়ো জ্বলি আছিল। তাৰপিছত সৰু ৰাজকুমাৰে গছজোপাৰ পৰা নামি আহি ককায়েকহঁতক ক'লে যে এতিয়া চিন্তা কৰাৰ কোনো প্ৰয়োজন নাই, আমাৰ পিয়াহ
দূৰ কৰিব পাৰিম। তেতিয়া তিনিওজন ৰাজকুমাৰে ভায়েকক সুধিলে, তুমি এনে কি দেখিলা যাৰ বাবে ইমান আনন্দিত হৈছা? তেতিয়া সৰু ৰাজকুমাৰে ক'লে, দাদা, মই ইয়াৰ পৰা কিছু দূৰত এটা কেঁচা ঘৰ দেখা পালোঁ আৰু সেই ঘৰটোৰ সন্মুখত একুৰা জুই জ্বলি আছে। আমি যদি সেই ঘৰটোলৈ যাব পাৰোঁ তেন্তে আমাৰ পিয়াহ অৱশ্যেই দূৰ কৰিব পাৰিম। সৰু ভায়েকৰ কথা শুনি আন তিনিজন ৰাজকুমাৰেও আনন্দিত হ'ল আৰু অলপো দেৰি নকৰি তেওঁলোক সেই ঘৰটোৰ ওচৰলৈ ঢাপলি মেলিলে। ঘৰটোৰ সন্মুখত এটা কুঁৱাও আছিল। কুঁৱাটো দেখা পাই চাৰিওজন ৰাজকুমাৰ আনন্দতে জঁপিয়াবলৈ ধৰিলে। প্ৰিয় দৰ্শক, ভগৱান শ্ৰীৰামে মাতা সীতাক ক'লে যে, হে দেৱী, যেতিয়া সেই চাৰিওজন ৰাজকুমাৰে কুঁৱাটোৰ ওচৰলৈ গৈ কুঁৱাটো ভালদৰে চাইছিল, তেতিয়া তেওঁলোকে দেখিলে যে কুঁৱাটোত পানী আছে যদিও কুঁৱাটোৰ বহু গভীৰতাতহে পানী আছে। কুঁৱাটোৰ কাষতে এটা বাল্টিও আছিল, কিন্তু সেই বাল্টিটোৰে পানী তুলিবলৈ সেইখিনিত ৰছী নাছিল। চাৰিওজন ৰাজকুমাৰে ভাবিলে যে পানীটো আমি পালোঁ, কিন্তু ৰছী অবিহনে কুঁৱাৰ পৰা পানী তুলিম কিদৰে? আজি যদি আমি পানী খাবলৈ নাপাওঁ তেন্তে পিয়াহতে আমি মৰিব লাগিব। তাৰপিছত ডাঙৰজন ৰাজকুমাৰে ক'লে, যিহেতু এই ঘৰটোৰ সন্মুখত কুঁৱা আছে গতিকে ঘৰটোৰ ভিতৰত নিশ্চয় ৰছী এডাল থাকিবই। ডাঙৰ ৰাজকুমাৰে সৰু ৰাজকুমাৰজনক ঘৰটোৰ পৰা ৰছী এডাল বিচাৰি আনিবলৈ পঠিয়াই দিলে আৰু তিনিওজন ৰাজকুমাৰে কুঁৱাটোৰ পাৰতে বহি অপেক্ষা কৰিলে। ঘৰটোৰ ওচৰলৈ গৈ সৰু ৰাজকুমাৰে মাত লগালে যে, ঘৰত কোনোবা আছেনে? আমাক এডাল ৰছী লাগিছিল। আমি চাৰি ককাই ভাই বহুত সময়ৰ পৰা পিয়াহত আছোঁ। যদি এডাল ৰছী পাওঁ তেতিয়া কুঁৱাৰ পৰা পানী তুলি আমি পিয়াহ দূৰ কৰিব পাৰিম। আজি যদি আমি পানী খাবলৈ নাপাওঁ তেন্তে পিয়াহতে আমি মৰিবলগীয়া হ'ব। যেতিয়াই এইদৰে সেই সৰু ৰাজকুমাৰে মাত লগাইছিল তেতিয়া সেই ঘৰটোৰ পৰা এগৰাকী সুন্দৰী যুৱতী বাহিৰলৈ ওলাই আহিল। ৰাজকুমাৰে পুনৰ বিনতি কৰি ক'লে, শুনকচোন, আমি চাৰিওজন ককাই ভাই পিয়াহত ব্যাকুল হৈ আছোঁ। আমাৰ দাদাহঁতে কুঁৱাটোৰ ওচৰতে বহি আছে। মই আপোনাৰ পৰা এডাল ৰছী নিবলৈ আহিছোঁ। কুঁৱাটোৰ কাষত এটা বাল্টি আছে ঠিকেই, কিন্তু তাত পানী তুলিবলৈ ৰছী নাই। কৃপা কৰি আপুনি যদি মোক এডাল ৰছী দিয়ে তেন্তে আপোনাৰ বহুত উপকাৰ হ'ব। প্ৰভু শ্ৰীৰামে মাতা সীতাক ক'লে, দেৱী, সেই যুৱতীগৰাকী অত্যন্ত ৰূপৱতী আছিল আৰু সৰু ৰাজকুমাৰো এজন ৰূপৱান পুৰুষ আছিল। সৰু ৰাজকুমাৰক দেখা মাত্ৰকেই সেই যুৱতীগৰাকী মোহিত হৈ পৰিছিল। যুৱতীগৰাকীয়ে ভাবিলে, আজিতো মোৰ ঘৰলৈ ৰাজকুমাৰ নিজেই আহিছে, এই সুদৰ্শন যুৱকক মই মোৰ স্বামী কৰিম। যুৱতীগৰাকীয়ে দুৱাৰ মুখতে থিয় হৈ ৰাজকুমাৰৰ ফালে থৰ লাগি চাই থাকিল। সৰু ৰাজকুমাৰে পুনৰ মাত লগালে, আপুনি কি চিন্তাত পৰিল? যদি আপোনাৰ ঘৰত ৰছী আছে তেন্তে মোক শীঘ্ৰেই দিয়ক। তেতিয়া যুৱতীগৰাকীয়ে ৰাজকুমাৰক ক'লে, ঠিক আছে, কিছু সময় অপেক্ষা কৰক, মই মোৰ ডাঙৰ বাইদেউক সুধি আহোঁগৈ। তাৰপিছত সেই সুন্দৰী যুৱতীগৰাকী ঘৰৰ ভিতৰলৈ গ'ল আৰু বায়েকক ক'লে, বাইদেউ, এজন যুৱক আমাৰ ঘৰৰ সন্মুখত থিয় হৈ আছে। দেখাত তেওঁক এজন ৰাজকুমাৰ যেনেই লাগিছে। তেওঁ এডাল ৰছী বিচাৰি আহিছে। বেচেৰা পিয়াহত ব্যাকুল হৈ আছে। ভনীয়েকৰ কথা শুনি বায়েকো ঘৰৰ পৰা বাহিৰলৈ ওলাই আহিল। তেতিয়া ৰাজকুমাৰে ক'লে, হে দেৱী, আপোনাৰ ঘৰৰ পৰা যদি আমি এডাল ৰছী পাওঁ তেন্তে আমি কুঁৱাৰ পৰা পানী তুলি পিয়াহ গুচাব পাৰিম। কৃপা কৰি মোক এডাল ৰছী দিয়ক। সৰু ৰাজকুমাৰৰ কথা শুনি সেই যুৱতীগৰাকীৰ বায়েকে ক'লে, ৰছী বাৰু তোমালোকক আমি দিম, কিন্তু তোমালোকে আমাৰ এটা চৰ্ত মানিব লাগিব। আমাৰ চৰ্ত যদি তোমালোকে পূৰণ কৰিব পাৰা তেন্তে আমি তোমালোকক অৱশ্যেই ৰছী দিম। কেৱল সিমানেই নহয়, চৰ্ত মানিলে আমি নিজেই তোমালোকক পানী খুৱাই দিম, লগতে আমাৰ ঘৰত আৰাম কৰিবলৈ ব্যৱস্থা কৰি দিম আৰু ভোজন কৰিবলৈও দিম। তেতিয়া সৰু ৰাজকুমাৰে ক'লে, ঠিক আছে, আপোনালোকে কিছু সময় অপেক্ষা কৰক, মই প্ৰথমে মোৰ দাদাহঁতক সুধি আহোঁ, দাদাহঁতৰ পৰামৰ্শ লৈহে মই কথা দিব পাৰিম। তাৰপিছত সৰু ৰাজকুমাৰে নিজৰ তিনি ককায়েকৰ ওচৰলৈ দৌৰি আহিল। সেই ঘৰটোত থকা বায়েক ভনীয়েক দুজনীয়ে কোৱা কথাবোৰ সৰু ৰাজকুমাৰে ককায়েকহঁতক আহি ক'লেহি। ভগৱান শ্ৰীৰামে মাতা সীতাক পুনৰ ক'লে, দেৱী সীতা, সেই চাৰিওজন ৰাজকুমাৰ ভোকে পিয়াহে অস্থিৰ হৈ আছিল। সেই সময়ত তেওঁলোকে ভোক পিয়াহৰ পৰা পৰিত্ৰাণৰ বাহিৰে আন একো ভাবিব পৰা নাছিল। সৰু ৰাজকুমাৰৰ কথা শুনি তিনি ককায়েকে ক'লে, আমি এতিয়া ভোক পিয়াহ দূৰ কৰি প্ৰাণ বচাব লাগিব। যিহেতু তেওঁলোকে আমাক সকলো সুবিধা দিম বুলি কৈছে, গতিকে তেওঁলোকৰ চৰ্ত আমি মানি ল'বলৈ সাজু আছোঁ। তাৰপিছত সৰু ৰাজকুমাৰ পুনৰ সেই ঘৰটোলৈ গ'ল আৰু যুৱতীগৰাকীৰ বায়েকক ক'লে, আমাৰ দাদাহঁতে আপোনালোকৰ সকলো চৰ্ত মানিবলৈ সাজু আছোঁ বুলি কৈছে, কিন্তু আমাক সোনকালে পানী খাবলৈ দিয়ক আৰু আপোনালোকৰ চৰ্তটো কি সেই কথাও প্ৰকাশ কৰক। তেতিয়া যুৱতীগৰাকীৰ বায়েকে ক'লে, হে মান্যবৰ, আমি চাৰিগৰাকী বাই ভনী আছোঁ। আজিলৈকে আমি তোমালোকৰ দৰে ৰূপৱান পুৰুষ পোৱা নাছিলোঁ, গতিকে আমাৰ চৰ্ত এয়াই যে তোমালোক চাৰিও ককাই ভায়ে আমাক চাৰিওকে নিজ নিজ পত্নীৰূপে স্বীকাৰ কৰা।
আমার শর্ত মানি ললে তোমালোক চারিওকে আমি সকলো প্রকারৰ শুশ্রূষা করিম। যুবতীগৰাকীৰ বায়েকৰ মুখৰ পৰা এই কথা শুনি সৰু ৰাজকুমাৰ খুবেই আচৰিত হৈ পৰিল। ৰাজকুমাৰে ভাবিলে, সামান্য পানী এটুপিৰ বিনিময়ত এয়া কেনে শর্ত? পিতৃ মাতৃৰ আজ্ঞা অবিহনে আমি কেনেকৈ বিয়া পাতিব পাৰোঁ? তাৰপিছত সৰু ৰাজকুমাৰজনে ককায়েকহঁতৰ কাষলৈ দৌৰি গৈ কলে যে সেই ৰূপৱতী যুৱতীগৰাকীৰ আৰু তিনিগৰাকী বাই ভনী আছে। আমি সকলোৱে যদি সেই চাৰিওগৰাকী বাই ভনীক বিয়া পাতোঁ, তেতিয়াহে আমাক তেওঁলোকে পানী খাবলৈ দিব। সেই যুৱতীগৰাকীয়ে কৈছে, যদি আমি চৰ্ত মানি তেওঁলোকক বিয়া পাতোঁ, তেতিয়া আমি পিয়াহ দূৰ কৰিবলৈ পানী পাম, ভোক দূৰ কৰিবলৈ ভোজন পাম, আৰু ভাগৰ মাৰিবলৈ তেওঁলোকৰ ঘৰত বিশ্ৰাম ল'বলৈ পাম। আৰু যদি চৰ্ত নামানো, তেন্তে পানীটো দূৰৰে কথা, ইয়াত বহিবলৈও হেনো নাপাম। তেতিয়া মাজু ৰাজকুমাৰজনে ক'লে, আমি তেওঁলোকক কেনেকৈ বিয়া পাতোঁ? আমি যদি তেওঁলোকক বিয়া পাতোঁ, তেন্তে আমাৰ পিতৃয়ে বহুত দুখ পাব। পিতৃয়েতো ডাঙৰ ডাঙৰ ৰাজ্যৰ ৰাজকুমাৰীৰ সৈতে আমাৰ বিবাহ কৰাৰ সপোন দেখি থৈছে। আমি যদি আজি হঠাৎ বিয়া পাতি লওঁ, পিতৃৰ মান সন্মান ক'ত থাকিব? তেতিয়া সকলোতকৈ ডাঙৰ ৰাজকুমাৰে ক'লে, শুনা ভাইহঁত, আমি যদি জীয়াই থাকোঁ, তেতিয়াহে আমাৰ পিতৃয়ে আমাৰ বিয়া পাতিব পাৰিব। তোমালোকে হয়তো পাহৰি গৈছা, আৰু কিছু সময় যদি আমি খাবলৈ পানী নাপাওঁ, আমাৰ প্ৰাণবায়ু উৰি যাব। যি হয় সেয়া পিছত দেখা যাব। প্ৰথমে পানী খাই নিজৰ প্ৰাণটো বচাই লওঁ। পিতৃক কি উত্তৰ দিব লাগিব সেয়া তাৰ পিছত ভালদৰে ভাবিম। এনেও আমি ৰাজকুমাৰ, আমি এজন ৰজাৰ পুত্ৰ। আমি এবাৰ নহয় কেইবাবাৰো আমি বিয়া পাতিব পাৰোঁ। বিয়াক লৈ কোনো সমস্যা নাই। সেইবাবে প্ৰথমে আমি তেওঁলোকক বিয়া পাতি লওঁ আৰু ভোক পিয়াহ দূৰ কৰি আমাৰ প্ৰাণ বচাই লওঁ। তাৰপিছত চাৰিওজন ৰাজকুমাৰে সেই চাৰিওগৰাকী যুৱতীক বিয়া পাতিবলৈ সাজু হ'ল। চাৰিওজনে সেই ঘৰটোলৈ গ'ল আৰু সেই চাৰিওগৰাকী বাই ভনীক উদ্দেশ্যি ক'লে, আমি তোমালোকৰ চৰ্ত স্বীকাৰ কৰিছোঁ, তোমালোকক আমি বিয়া পাতিম, এতিয়া আমাক খাবলৈ পানী দিয়া। এই কথা শুনি চাৰিওগৰাকী বাই ভনী খুবেই আনন্দিত হ'ল। তেওঁলোকে খুব সন্মান আৰু শ্ৰদ্ধাৰে চাৰিওজন ৰাজকুমাৰক ঘৰৰ ভিতৰলৈ আদৰি নি বহিবলৈ দিলে আৰু নিজ হাতে পানী খুৱাই দিলে। তাৰপিছত চাৰিওজনী বাই ভনীয়ে ৰাজকুমাৰ কেইজনৰ বাবে, মানে নিজ নিজ স্বামীৰ বাবে, নানা ধৰণৰ সুস্বাদু ব্যঞ্জন ৰন্ধাত ব্যস্ত হৈ পৰিল। কিছু সময়ৰ পিছত ভোজন তৈয়াৰ হ'ল আৰু ৰাজকুমাৰহঁতক চাৰি বাই ভনীয়ে ভোজন আগবঢ়ালে। ভোজন গ্ৰহণৰ পিছত চাৰিওগৰাকী বাই ভনীয়ে ৰাজকুমাৰ কেইজনক ক'লে, আমি এতিয়া বিয়াৰ বাবে প্ৰস্তুত হওঁ, আপোনালোক চাৰিওজনো বিয়াৰ বাবে সাজু হওক। পানী আৰু ভোজন গ্ৰহণ কৰাৰ পিছত এজন ৰাজকুমাৰে ভাবিলে, আমাৰ যিটো অতি প্ৰয়োজন আছিল সেইটোতো আমি পালোঁ, এতিয়া যদি এই যুৱতীৰ চৰ্ত আমি নামানো, আমাকনো এওঁলোকে কি কৰিব পাৰিব? আমি চাৰিও ককাই ভাই অতি বলৱান, এই চাৰিজনী কোমলীয়া যুৱতীয়ে আমাক একো কৰিব নোৱাৰে। এইদৰে ভাবি সেই ৰাজকুমাৰজনে যুৱতীকেইগৰাকীক ক'লে, আমি তোমালোকক বিয়া পাতিব নোৱাৰোঁ, আমি পানী খাবলৈ ব্যাকুল হৈ আছিলোঁ বাবে চৰ্তটো মানি লোৱা বুলি এনেই কৈছিলোঁ। আমি আমাৰ পিতৃক নজনোৱাকৈ কাকো বিয়া পাতিব নোৱাৰোঁ, এতিয়া আমি ইয়াৰ পৰা যাওঁ। সেই ৰাজকুমাৰজনৰ মুখৰ পৰা এই কথা শুনাৰ পিছত সেই যুৱতীকেইগৰাকীয়ে নিজৰ আচল ৰূপ ধাৰণ কৰিলে। আচলতে তেওঁলোক ৰাক্ষসিনী আছিল। ডাঙৰ ডাঙৰ দাঁত আৰু দীঘল দীঘল নখেৰে তেওঁলোক চাৰিওগৰাকী যুৱতীয়ে অতি ভয়ংকৰ ৰূপ ধাৰণ কৰিলে। যুৱতীকেইগৰাকীৰ এই ৰূপ দেখা মাত্ৰকেই চাৰিও ৰাজকুমাৰ ভয়ত কঁপিবলৈ ধৰিলে আৰু কঁপা কঁপা মাতেৰে চাৰি ৰাজকুমাৰে ক'লে, আমাক ক্ষমা কৰি দিয়ক, আমি আপোনালোকক বিয়া পাতিবলৈ প্ৰস্তুত আছোঁ। ডাঙৰজন ৰাজকুমাৰে মনে মনে ভাইহঁতক বুজালে যে এওঁলোক ৰাক্ষসী, আজি যদি আমি এওঁলোকৰ কথা নামানো, তেন্তে আমি ইয়াৰ পৰা বাচি যাব নোৱাৰিম, ইহঁতে আমাক খাই পেলাব। প্ৰিয় দৰ্শক, ভগৱান শ্ৰীৰামে মাতা সীতাক ক'লে, হে দেৱী, তাৰপিছত বাধ্য হৈ চাৰি ৰাজকুমাৰে সেই ৰাক্ষসী কেইজনীকেই বিয়া পাতিলে। বিয়াৰ পিছত সেই চাৰি যুৱতীয়ে পুনৰ ৰূপৱতী ৰূপ ধাৰণ কৰি চাৰি ৰাজকুমাৰৰ সৈতে আনন্দৰে সময় পাৰ কৰিলে। নিজৰ স্বামীক, মানে সেই চাৰিওজন ৰাজকুমাৰক, সদায় নতুন নতুন সুস্বাদু ব্যঞ্জন তৈয়াৰ কৰি আপ্যায়ন কৰি গ'ল। এইদৰেই জংঘলৰ মাজৰ সেই ঘৰটোত চাৰি ৰাজকুমাৰে ৰাক্ষসীৰূপী চাৰি পত্নীৰ সৈতে কেইবাদিনো পাৰ কৰিলে। পত্নীসকলে বনাই দিয়া ভাল ভাল আহাৰ খাই ৰাজকুমাৰ কেইজন শকত হৈ গৈছিল। চাৰিওজন ৰাজকুমাৰৰ চেহেৰাত এক সুকীয়া উজ্জ্বলতা দেখা গৈছিল। কিন্তু কেইদিনমানৰ ভিতৰতে একেবাৰে সৰু ৰাজকুমাৰজন শুকাই ক্ষীণাই যাবলৈ ধৰিলে। আন তিনিজন ৰাজকুমাৰে ভাবিলে যে ইমান সুস্বাদু আহাৰ খাবলৈ পোৱাৰ পিছতো আমাৰ ভাতৃৰ চেহেৰা ইমান শুকাই পৰিছে কিয়? ডাঙৰ ৰাজকুমাৰে ভায়েকক সুধিলে, ভাই, তোমাৰ কি হৈছে? তোমাৰতো স্বাস্থ্যও ঠিকেই আছে, আৰু ইমান ভাল ভাল আহাৰ খোৱাৰ পিছতো তোমাৰ চেহেৰা শুকাই গৈছে কিয়? তোমাৰ কিবা অসুবিধা হৈ আছে যদি কোৱা। তেতিয়া সৰু ৰাজকুমাৰে ককায়েকক ক'লে, দাদা, মোৰ পত্নীয়ে মোক মৰম নকৰে, তাই মোক
ভালদরে ভোজন আগনবঢ়ায়। মই যেতিয়াই তাইৰ সৈতে আহাৰ গ্ৰহণ কৰিবলৈ বহোঁ, তেতিয়া তাই মোৰ ফালে এবাৰো নাচায় আৰু বেলেগ ফালে মুখ কৰি জোৰ জোৰকৈ কান্দিবলৈ ধৰে। আৰু সদায় এইদৰে খাবলৈ বহি মোৰ পত্নীয়ে কান্দিবলৈ আৰম্ভ কৰাৰ বাবেই মই ভালদৰে ভোজন গ্ৰহণ কৰিব নোৱাৰা হৈছোঁ। মই বহুদিন ভোকতেই আছোঁ, সেইবাবে মই এইদৰে খীণাবলৈ লৈছোঁ। মোৰ পত্নীয়ে কিয় কান্দে, তাইৰ কি হৈ আছে, সেই কথা মই একো বুজি পোৱা নাই। তেতিয়া ডাঙৰ ৰাজকুমাৰে ক'লে, তোমাৰ পত্নীয়ে সদায় এনেইটো নাকান্দে, নিশ্চয় ইয়াৰ কিবা কাৰণ আছে। আৰু সদায় তোমাক ভোজন কৰিবলৈ দিহে তাই কান্দে কিয়? ইয়াত অৱশ্যেই কিবা ৰহস্য আছে। তাই কিয় কান্দে তুমি সেই কথা তোমাৰ পত্নীক সুধিব লাগিছিল। তেতিয়া সৰু ৰাজকুমাৰে ক'লে, দাদা, মই তাইক হাজাৰবাৰ সুধিলোঁ, কিন্তু তাই মোক একো নকয়। তাই মাত্ৰ কয় যে মোৰ এইটো অভ্যাস, যেতিয়াই মোৰ কান্দিবলৈ মন যায় মই তেতিয়াই জোৰ জোৰকৈ কান্দো। এইদৰে নানা অজুহাত দি তাই আচল কথাটোৰ পৰা আঁতৰি থাকে। মই খোৱাৰ সময়তেই সদায় কিয় কান্দে সেই কথাটোৰ উত্তৰ মোক আজিলৈকে তাই নিদিলে। সৰু ৰাজকুমাৰে আৰু ক'লে, দাদা, মই ক্ষীণাই যোৱাৰ আৰু এটা কাৰণো আছে। মোৰ ঘৰলৈ বহুত মনত পৰি আছে, পিতৃ মাতৃৰ পৰা দূৰত থাকি মই অলপো শান্তি পোৱা নাই। তেতিয়া মাজু ৰাজকুমাৰে মাত লগালে যে, ভাই, মই তোমাক এটা উপায় দিছোঁ। আজি যেতিয়া তুমি খাবলৈ বহিবা, তেতিয়া তুমি তোমাৰ পত্নীক ক'বা যে যেতিয়ালৈকে তুমি মোক এইদৰে সদায় কান্দি থকাৰ সঁচা কাৰণটো প্ৰকাশ নকৰা, তেতিয়ালৈকে মই একো নাখাওঁ, ভোকতে মৰি যাওঁ। তেতিয়া সৰু ৰাজকুমাৰে মাজু ককায়েকক ক'লে, দাদা, মই ভোকত মৰিব নোৱাৰোঁ, এনেও মই নাখাই নাখাই শুকাই গৈছোঁ। যদি মই একেবাৰেই একো নাখাওঁ, তেন্তে মই সঁচাকৈ মৰি যাম। তেতিয়া ডাঙৰজন ৰাজকুমাৰে ক'লে, আৰে মূৰ্খ, তোমাক আমি সঁচাকৈ ভোকত মৰিবলৈ কোৱা নাই, তুমি কেৱল তোমাৰ পত্নীৰ ওচৰত এইদৰে নাটক কৰিবা। আচলতে আহাৰ খাবলৈ বহি তোমাৰ পত্নীয়ে সদায় কিয় কান্দে তেতিয়াহে তুমি গম পাবা। সৰু ৰাজকুমাৰেও কথাটো বুজি পালে আৰু সি মনতে ভাবিলে যে আজি ৰাতিয়েই মই পত্নীৰ সন্মুখত এইদৰে নাটক কৰিম, আজি তাই মোক উত্তৰ দিবই লাগিব। তাৰপিছত নিশা যেতিয়া সৰু ৰাজকুমাৰক পত্নীয়ে ভোজন আগবঢ়াইছিল আৰু যেতিয়া কান্দিবলৈ আৰম্ভ কৰিছিল, তেতিয়া ৰাজকুমাৰে সুধিলে, হে প্ৰিয়ে, যেতিয়াই মই খাবলৈ লওঁ তেতিয়াই তুমি কান্দা কিয়? আজি তুমি মোক সঁচা কথাটো ক'বই লাগিব। তেতিয়া পত্নীয়ে ক'লে, স্বামী, আপুনি আহাৰ খাই লওক, মোৰতো এইটো অভ্যাস, মোৰ মন গ'লেই মই কান্দো। সৰু ৰাজকুমাৰে ভাবিলে পত্নীয়ে মোক মিছা কথাই কৈছে, নিশ্চয় ইয়াত বেলেগ ৰহস্য আছে। এইদৰে ভাবি সৰু ৰাজকুমাৰে পত্নীক পুনৰ ক'লে, আজি তুমি মোক সঁচা কথাটো নক'লে মই নাখাই নবৈ মৰি যাম, মই এমুঠি অন্নও গ্ৰহণ নকৰোঁ। তেতিয়া ৰাজকুমাৰক পত্নীয়ে ক'লে, স্বামী, আপুনি এনেকুৱা নকৰিব, আপুনি যদি মৰি যায় মোৰ কি হ'ব, মই আপোনাক বহুত ভাল পাওঁ। বাৰু ঠিক আছে, আজি মই আপোনাক এইদৰে কন্দাৰ আচল কাৰণটো ক'ম। ৰাজকুমাৰক পত্নীয়ে ক'বলৈ ধৰিলে, স্বামী, মোৰ যিকেইগৰাকী বাইদেউ আছে তেওঁলোক সঁচাকৈ ৰাক্ষসী আৰু ময়ো এগৰাকী ৰাক্ষসী। মোৰ বাইদেউহঁতে সদায় জংঘললৈ যায় আৰু খাবলৈ সদায় মাংস চিকাৰ কৰি আনে, নানা ধৰণৰ জীৱ জন্তুৰ মাংস সদায় সিহঁতে ভক্ষণ কৰে। হে স্বামী, মই এই কথাটোক লৈ চিন্তাত পৰিছোঁ যে যিদিনা মোৰ ৰাক্ষসী বাইদেউহঁতে জংঘলত চিকাৰ কৰিবলৈ কোনো ধৰণৰ জীৱ জন্তু নাপাব, সেইদিনা সিহঁতে আপোনাৰ দাদাহঁতকেই খাই পেলাব আৰু আপোনাৰ তিনিওজন দাদা মৰি থাকিব। মই জানো আপুনি দাদাহঁতক বহুত ভাল পায়, যদি কেতিয়াবা এনেকুৱা হয় আপুনি কিমান আঘাত পাব মই ভালদৰেই বুজিব পাৰোঁ। এনেকুৱা ঘটনা ঘটিলে আপুনি মোক ভাল পাবলৈ এৰি দিব। স্বামী, মই কিন্তু আপোনাৰ লগত এনেকুৱা কেতিয়াও নকৰোঁ, কাৰণ মই আপোনাক সঁচাকৈ বহুত ভাল পাওঁ। কিন্তু মোৰ তিনিওজনী বাইদেউৱে কেতিয়াও কাৰো লগত সঁচা প্ৰেম নকৰে বুলি মই জানো। যিদিনাই ভোক নিবাৰণৰ বাবে সিহঁতে একো নাপাব, সেইদিনাই নিজৰ স্বামীকেই মাৰি খাই পেলাব। এইবোৰ কথাকে ভাবি মই বহুত চিন্তাত পৰিছোঁ। মোৰ বাইদেউহঁতৰ কাৰণেই এদিন মই আপোনাৰ পৰা দূৰ হ'বলগীয়া হ'ব বুলি মই ভয় খাই আছোঁ। পত্নীৰ মুখৰ পৰা এই কথাবোৰ শুনি সৰু ৰাজকুমাৰে ক'বলৈ ধৰিলে, প্ৰিয়ে, যদি এইটোৱেই সত্য, তেন্তে ইয়াৰ অৰ্থ এয়াই যে মোৰ দাদাহঁতৰ প্ৰাণ সংকটত পৰিছে। যিকোনো সময়তে দাদাহঁতক মাৰি সিহঁতৰ পত্নীয়ে ভক্ষণ কৰিব পাৰে। প্ৰিয়ে, তোমাৰ বাইদেউহঁতৰ পৰা বচাৰ কিবা ৰাস্তা নাই নেকি? তেতিয়া ৰাজকুমাৰক পত্নীয়ে ক'লে, স্বামী, মই আপোনাক আৰু আপোনাৰ দাদাহঁতক মোৰ বাইদেউহঁতৰ কবলৰ পৰা বচাব পাৰোঁ, কিন্তু মোৰ এটা চৰ্ত আছে আৰু আপোনাৰ দাদাহঁতে মোৰ এই চৰ্তটো মানিব লাগিব। যদি আপোনালোকে মোৰ চৰ্তটো মানি লয়, তেন্তে আপোনালোক আটাইকেইজনকে মই মোৰ বাইদেউহঁতৰ হাতত মৰাৰ পৰা বচাই দিব পাৰিম। তাৰপিছত ভগৱান শ্ৰীৰামে মাতা সীতাক পৰৱৰ্তী কথাখিনি এইদৰে ক'লে, হে দেৱী, পত্নীৰ কথা শুনাৰ পিছত সৰু ৰাজকুমাৰে ক'লে, প্ৰিয়ে, মই মোৰ দাদাহঁতক সুধি আহোঁ, যদি তেওঁলোকে চৰ্ত মানিবলৈ ৰাজি হয় তেন্তে মই আহি তোমাক জনাম। এইদৰে কৈ সৰু ৰাজকুমাৰে তিনি ককায়েকৰ ওচৰলৈ ঢাপলি মেলিলে। সেই সময়ত ককায়েকহঁতৰ তিনি পত্নী চিকাৰৰ বাবে জংঘললৈ গৈছিল। ককায়েকহঁতৰ ওচৰলৈ আহি সৰু ৰাজকুমাৰে ক'লে,
দাদা, মোৰ কথা ধ্যান দি শুনক। মোৰ পত্নীয়ে আচলতে কিয় কান্দে তাৰ আচল কাৰণ আজি তাই মোক কলে। আচলতে মোৰ পত্নীৰ যি তিনিগৰাকী বায়েক আছে, অৰ্থাৎ আপোনালোকৰ যি তিনিগৰাকী পত্নী আছে, তেওঁলোক সঁচাই ৰাক্ষসী। তেওঁলোকে সদায় জংঘলত চিকাৰ কৰি খোৱাৰ যোগাৰ কৰে। মোৰ পত্নীয়ে কৈছে, যিদিনাই সিহঁতে জংঘলত একো চিকাৰ কৰিবলৈ নাপাব, যিদিনাই সিহঁতে খাবলৈ একো নাপাব, সেইদিনাই সিহঁতে আপোনালোকক তিনিওকে মাৰি খাই পেলাব। বৰ্তমান আমাৰ সকলোৰে প্ৰাণ সংকটত পৰিছে। যিকোনো সময়তে আমাক আমাৰ পত্নীয়ে মাৰি পেলাব পাৰে। সৰু ৰাজকুমাৰৰ কথা শুনি তিনি ককায়েক খুবেই আচৰিত হ'ল আৰু ডাঙৰ ককায়েকে ৰাজকুমাৰক সুধিলে, ভাই, এই সংকটৰ পৰা বাচিবলৈ কিবা উপায় আছেনে? এই ৰাক্ষসীৰ পৰা বাচিবলৈ আমি কি কৰিব লাগিব? সেই কথা তুমি তোমাৰ পত্নীক সুধিবা। তেতিয়া সৰু ৰাজকুমাৰে ক'লে, দাদা, মই এই বিষয়ে মোৰ পত্নীক ইতিমধ্যেই সুধিলোঁ। মোক পত্নীয়ে কৈছে যে তাই আমাক ৰাক্ষসীৰ কবলৰ পৰা বচাব পাৰিব, কিন্তু পত্নীৰ এটা চৰ্ত আমি মানিব লাগিব। তেতিয়া মাজু ককায়েকে ক'লে, আৰে ভাই, তুমি সেইদিনাও এটা চৰ্ত লৈ আহিছিলা আৰু তোমাৰ সেই চৰ্তৰ কাৰণেই আমি আজি ইমান সংকটত পৰিবলগীয়া হৈছে, আৰু আজি আকৌ আন এটা চৰ্ত লৈ আহিছা। যোৱা, তোমাৰ পত্নীক কৈ দিয়াগৈ আমি আৰু কাৰো কোনো চৰ্ত নামানো। তেতিয়া ডাঙৰজন ককায়েকে পুনৰ মাত লগালে, আৰে ভাইহঁত, এই সময়ত নিজৰ মাজতে কাজিয়া কৰাৰ সময় নহয়। যদি সঁচাই আমাৰ প্ৰাণ সংকটত আছে আৰু সৰু বোৱাৰীয়ে যদি আমাৰ প্ৰাণ বচাব পাৰে, তেন্তে আমি তেওঁৰ চৰ্ত মানি লোৱা উচিত। ককায়েকে সৰু ৰাজকুমাৰক ক'লে, ভাই, আমি তোমাৰ পত্নীৰ চৰ্ত মানিবলৈ সাজু আছোঁ। যোৱা, তোমাৰ পত্নীক কোৱাগৈ যাতে তেওঁ আমাৰ প্ৰাণ ৰক্ষা কৰে। তাৰপিছত সৰু ৰাজকুমাৰে পত্নীৰ কাষলৈ গৈ পত্নীক ক'লে যে, হে প্ৰিয়ে, দাদাহঁতে তোমাৰ সকলো চৰ্ত মানিবলৈ ৰাজি হৈছে। মাত্ৰ যিকোনো প্ৰকাৰে তুমি আমাৰ চাৰিও ভাই ককায়েৰ জীৱন বচোৱা। তোমাৰ চৰ্তটো কি, কোৱা। তেতিয়া সৰু ৰাজকুমাৰক পত্নীয়ে ক'লে, স্বামী, মোৰ মাত্ৰ এটাই চৰ্ত। মই কেৱল আপোনাৰ সৈতে ভালদৰে জীৱনটো পাৰ কৰিব বিচাৰোঁ। মৃত্যু পৰ্যন্ত মই আপোনাৰ লগত থাকিব বিচাৰোঁ। সেইবাবে আপুনি নিজৰ লগতে মোৰো প্ৰাণ বচাব লাগিব। মোৰ এইটোৱেই চৰ্ত। তেতিয়া সৰু ৰাজকুমাৰে ক'লে, তুমি যদি সঁচাকৈ নিজৰ বাইদেউহঁতৰ পৰা লুকুৱাই আমাৰ প্ৰাণ বচাবলৈ মন মেলিছা, আমিও অৱশ্যেই তোমাৰ প্ৰাণ বচাম। তুমি কোৱা, এতিয়া আমি কি কৰিব লাগিব? তেতিয়া সৰু ৰাজকুমাৰক পত্নীয়ে ক'লে, স্বামী, আপুনি চিকাৰ কৰিবলৈ জংঘলৰ মাজলৈ যাব লাগিব। কেৱল আপুনিয়েই নহয়, আপোনালোকৰ চাৰিওজন ককাই ভাই একেলগ হৈ যাব লাগিব। জংঘলৰ মাজলৈ গৈ এজনে আনজনক আক্ৰমণ কৰি আহত কৰিব লাগিব, তাৰপিছত উভতি আহিব। যেতিয়া আপোনালোক সকলো আঘাতপ্ৰাপ্ত হৈ ঘৰলৈ আহিব, তেতিয়া আমাৰ বাইদেউহঁতে কি হ'ল বুলি সুধিব, কেনেকৈ আঘাতপ্ৰাপ্ত হ'ল তাৰ কাৰণ সুধিব। তেতিয়া আপোনালোকে ক'ব যে জংঘলৰ মাজলৈ কেইজনমান দস্যু আহিছিল, সেই দস্যুকেইজনে আমাৰ সকলো লুটি লৈ গ'ল, আমাৰ ঘোঁৰাকেইটাও লৈ গ'ল। যিহেতু আমাৰ ঘোঁৰাকেইটাই বহুত লাহে লাহে দৌৰে, সেইবাবে দস্যুৰ লগত আমি পৰাজিত হ'লোঁ। এইদৰে কোৱাৰ পিছত বাইদেউহঁতে আপোনালোকক সুধিব যে আপোনালোকে এতিয়া কি বিচাৰে। তেতিয়া আপোনালোকে ক'ব যে আমাক তোমালোকৰ তীব্ৰ বেগত দৌৰা ঘোঁৰাকেইটা দিয়া, আমি চিকাৰ কৰিবলৈ যাম আৰু ভাল ভাল চিকাৰ কৰি আনিম। তেতিয়া মোৰ বাইদেউহঁতে বেগাই দৌৰিব পৰা ঘোঁৰাকেইটা দি দিব, আৰু তেতিয়া আপোনালোক চাৰিও ককাই ভাইয়ে ঘোঁৰাত উঠি তীব্ৰ বেগেৰে এই জংঘল পাৰ হৈ নিজ ৰাজ্যলৈ গুচি যাব। যদি এবাৰ আপোনালোকে এই জংঘল পাৰ কৰি নিজ ৰাজ্যৰ সীমাত প্ৰৱেশ কৰিব পাৰে, তেন্তে মোৰ বাইদেউহঁতৰ কোনো শক্তিয়ে কাম নিদিব, কাৰণ আমাৰ শক্তিয়ে কেৱল এই জংঘলৰ সীমাৰ ভিতৰতহে কাম দিয়ে, জংঘলৰ বাহিৰত আমাৰ শক্তিয়ে কোনো কাম নিদিয়ে। আপোনালোকে যদি কেনেবাকৈ এই জংঘল পাৰ কৰিব পাৰে, তেন্তে মোৰ বাইদেউহঁতে কাৰো কোনো ক্ষতি কৰিব নোৱাৰিব, আৰু তেতিয়া আপোনালোক আটাইৰে প্ৰাণ বাচিব। সৰু ৰাজকুমাৰে পত্নীৰ কথা ভালদৰে বুজি লৈ তৎক্ষণাত নিজৰ ককায়েকহঁতৰ ওচৰলৈ গৈ সকলো কথা বিৱৰি ক'লে। চাৰিও ৰাজকুমাৰে সকলো কৌশল ভালদৰে বুজি পালে। পিছদিনা চাৰিওজন ৰাজকুমাৰে চিকাৰৰ অজুহাত দেখুৱাই জংঘলৰ মাজলৈ গ'ল, আৰু জংঘলৰ মাজলৈ গৈ এজনে আনজনক আক্ৰমণ কৰিবলৈ আৰম্ভ কৰিলে। শৰীৰৰ বিভিন্ন স্থানত আঘাত লৈ তেওঁলোক পুনৰ সেই ৰাক্ষসী পত্নীৰ কাষলৈ উভতি আহিল। ঘৰলৈ অহাৰ পিছত তেওঁলোকক পত্নীয়ে সুধিলে যে, স্বামী, আপোনালোকৰ এনে অৱস্থাক কোনে কৰিলে? এই জংঘলত এনে কাৰ সাহস আছে যি আমাৰ স্বামীক এই দশা কৰিব পাৰে? তেতিয়া চাৰিওজন ৰাজকুমাৰে পৰিকল্পনা মতেই সকলো কথা বৰ্ণনা কৰি ক'লে যে, জংঘলৰ মাজলৈ আজি এটা দস্যুৰ দল আহিছিল। তেওঁলোকৰ ঘোঁৰাবোৰে বহুত তীব্ৰ বেগত দৌৰিব পাৰে। আমাক আক্ৰমণ কৰি দস্যুবোৰে আমাৰ সকলো লুটি লৈ গ'ল, আৰু আমাৰ ঘোঁৰাকেইটাও দস্যুবোৰে লৈ গ'ল। তেতিয়া পত্নীকেইগৰাকীয়ে সুধিলে, স্বামী, কওক, আমি এতিয়া কিদৰে আপোনালোকক সহায় কৰিব পাৰোঁ? যদি আপোনালোকে বিচাৰে, আমি এই মুহূৰ্ততে সেই দস্যুবোৰক বধ কৰিব পাৰোঁ।
তেতে সারি রাজকুমারে কলে, নহয় প্রিয়ে, তোমালোক এগৰাকী স্ত্রী, যদি আমার শত্রুক তোমালোকে দণ্ডবিহা তেন্তে আমি বদনামী হোম। সকলে কব যে রাজকুমার বহুত দুর্বল, নিজের শত্রুক পত্নীর দ্বারাহে শাস্তি দিছে। এইদরে কই সকলে আমাক হাসিব। তেতে পত্নী কেইগৰাকীয়ে কলে, তেন্তে কোক স্বামী আমি কি করব লাগিব। তেতে রাজকুমার কেইজনে কলে, আমার ঘোড়াকেইটা দস্যুয়ে লৈ গল, কাইলৈ পুনৰ জংঘললৈ দস্যু আহিব পাৰে। যদি আজি তোমালোকে আমাক তোমালোকৰ তীব্র বেগত দৌড়িব পৰা ঘোড়াকেইটা দিয়া, তেন্তে আমি জংঘলৰ পৰা তোমালোকৰ বাবে ভাল ভাল শিকার লৈ আহিব পাৰিম। প্রিয় দর্শক, ভগবান শ্রীরামে মাতাসীতাক আৰু কলে যে, দেবী সীতা, রাজকুমার কেইজনের কথা শুনি পত্নীসকলে ভাবিলে যে স্বামীয়ে ঠিকই কৈছে, যদি স্বামীয়ে সদায় আমার বাবে ভাল ভাল শিকার আনে, তেন্তে কষ্ট নকরাকয়ে আমার পেট ভরি থাকিব। তারপিছত ডাঙরজনী বায়েকে একেবারে সরু ভনীয়েকক কলে, যা ভনী, চারিও রাজকুমারক আমার সকলোতকৈ বেগাই দৌড়া ঘোড়াকেইটা দেখুয়াই দিয়াগৈ। তারপিছত চারিও রাজকুমারক সরু ভনীয়েকে বাগিচার মাজলৈ নি তীব্র বেগত দৌড়া ঘোড়াকেইটা দেখুয়াই দি কলে যে, যিমান সোনকালে পারে আপনালোকে কাইলৈ এই জঙ্গলৰ সীমা পার করব, তেতিয়াহে আপনার প্রাণ বাঁচিব। তেতে চারিওজন রাজকুমারে সরু রাক্ষসীজনীক বহুত কৃতজ্ঞতা জনায় কলে, তুমি আমার প্রাণ রক্ষা করিলা, তার বাবে আমি চারিওজন সদায় তোমার ওসর কৃতজ্ঞ হয়ে রম। তেতে সেই রাক্ষসীয়ে কলে, মই আপনার প্রাণ বসালো, কিন্তু মোর শর্তর কথাও আপনাদের নাপাহরিব, আপনাদেরও মোর প্রাণ বসাব লাগিব। যদি আপনার ইয়ারপর বাঁচিবলৈ কোনে পরামর্শ দিলে বলে কোনোবাই সোধে, তেন্তে ভুলতো মোর কথা নকব, মনে মনে থাকিব। যদি মই আপনালোকক সহায় করছো বলে বাইদেউহতে গম পায়, তেন্তে সিহতে মোক জিয়াই জিয়াই ভক্ষণ করিব। তেতে চারিওজন রাজকুমারে কলে, তুমি চিন্তা নকৰিবা, আমি অবশ্যই তোমার প্রাণ বসাম, আমি কিদরে এই জঙ্গলৰ পৰা বাঁচিব পাৰিলো এই বিষয়ে কাকো কেতিয়াও নকওঁ। তারপিছত চারিওজন রাজকুমারে ঘোড়াকেইটা লৈ কিছুপর বিশ্রাম ললেগৈ, আর তেওঁলোকে মনতে ভাবিলে যে আমি অতি সোনকালেই এই নরকৰ পৰা মুক্তি লাভ কৰিব পাৰিম, নিজৰ ৰাজ্যত উপস্থিত হম, পিতৃ মাতৃক লগ পাম, শান্তিৰে জিয়াই থাকিব পাৰিম। এইদৰে ভাবি তেওঁলোকে নিশাটো পাৰ কৰিলে। পিছদিনা পুৱা সোনকালে উঠি চাৰিওজন ৰাজকুমাৰে তীব্ৰ বেগত দৌৰা ঘোঁৰাকেইটাৰ পিঠিত উঠি চিকাৰ কৰাৰ অচিলাৰে যাত্ৰা কৰিলে। তিনি ৰাক্ষসীয়ে ভবা নাছিল যে সিহঁতৰ স্বামী ঘূৰি নাহে। যিমান পাৰে সিমান তীব্ৰ বেগেৰে গৈ সন্ধিয়াৰ সময়ত চাৰিওজন ৰাজকুমাৰে সেই ভয়ংকৰ জংঘলৰ সীমা পাৰ কৰিলে। ইফালে যেতিয়া ক্রমাত আন্ধাৰ নামি আহিল আৰু ৰাক্ষসী কেইজনীৰ স্বামী ইমান পৰলৈকে ঘৰলৈ উভতি নহাত, তিনি ৰাক্ষসীয়ে সৰুজনী ভনীয়েকক কলে, যোৱা, চাৰি ৰাজকুমাৰ কত আছে তুমি গৈ চাই আহাগৈ। সৰুজনী ভনীয়েকে এনেওতো জানেই ৰাজকুমাৰে যে কেতিয়াবাই জংঘল পাৰ হৈ গৈছে, তথাপিও বাইকহঁতৰ সন্দেহৰ পৰা বাচিবলৈ তাই ৰাজকুমাৰহঁতক বিচাৰি জংঘলৰ মাজলৈ গতি কৰিলে। এনেই জংঘলৰ মাজত ইফালে সিফালে ঘূৰি তাই বাইকহঁতৰ ওচৰলৈ উভতি আহিল আৰু কলে, বাইদেউ, গোটেই জংঘল মই চলাঠ কৰিলোঁ, চাৰি ৰাজকুমাৰ জংঘলত নাই, হয়তো সিহঁতে বুদ্ধি কৰি পলায়ন কৰিলে। তেতিয়া সেই তিনি ৰাক্ষসী খঙত কব নোৱাৰা হৈ পৰিল আৰু নিজৰ ভয়ংকৰ ৰূপ ধাৰণ কৰি জংঘলৰ দিশে গমন কৰিলে। জংঘলৰ মাজেৰে গৈ গৈ সিহঁতে জংঘলৰ একেবাৰে সীমাত উপস্থিত হ'ল। সিহঁতে দেখিলে যে চাৰিওজন ৰাজকুমাৰে জংঘলৰ সীমা পাৰ কৰি নিজ ৰাজ্যৰ সীমাত প্ৰৱেশ কৰিলে। এই দৃশ্য দেখি একেবাৰে ডাঙৰজনী ৰাক্ষসীয়ে খঙতে কব নোৱাৰা হৈ কলে, হে ৰাজকুমাৰ, এইবাৰলৈ তহঁত বাছিলি, এতিয়া আমি তহঁতৰ কোনো অপকাৰ কৰিব নোৱাৰোঁ, কিন্তু যোৱাৰ সময়ত তহঁতে আমাক এই কথাটো ক যে এই জংঘলৰ পৰা বাঁচিবলৈ তহঁতক কোনে বুদ্ধি দিলে, জংঘলৰ সীমাৰ বাহিৰত যে আমাৰ শক্তিয়ে কাম নকৰে সেই কথা তহঁতে কেনেকৈ জানিলি। তেতিয়া আন তিনিজন ৰাজকুমাৰে ভাবিলে যে আমিতো প্ৰাণ বচালোৱে, এতিয়া সেই সৰুজনী ৰাক্ষসীৰ সৈতে আমাৰ কি সম্পৰ্ক আছে, তাই মৰে যিয়ে আমাৰ কি আহে যায়, গতিকে তাইৰ কথা কৈ দিয়াই ভাল হ'ব। ঠিক সেই সময়তে একেবাৰে সৰু ৰাজকুমাৰে ককায়েকহঁতক কলে, দাদা, আপোনালোকে এই কথা কাকো নকব বুলি বচন দিছিল, গতিকে এতিয়া পাৰ পোৱাৰ পিছত এনেকুৱা বিশ্বাসঘাতকতা নকৰিব, ৰাক্ষসী হলেও মোৰ পত্নীয়ে আমাৰ সকলোৰে প্ৰাণ বচালে, আৰু এতিয়া আমি তাইৰ লগতে বিশ্বাসঘাতকতা কৰাটো উচিত নহ'ব, আমি যদি এনেকুৱা কৰোঁ তেন্তে আমাৰ বহুত ডাঙৰ পাপ লাগিব। কিন্তু সৰু ভায়েকৰ অনুৰোধ বাকী তিনিজন ৰাজকুমাৰে নাৰাখিলে, কাৰণ সিহঁত অলপ দুষ্ট প্ৰকৃতিৰ আছিল, সিহঁতৰ সৰু ৰাজকুমাৰৰ দৰে মৰম দয়া নাছিল, নিজৰ প্ৰাণ বচাৰ পিছত সিহঁতে সকলো বচন পাহৰি গৈছিল। তিনি ৰাজকুমাৰে জংঘলৰ ইটো সীমাৰ পৰা চিঞৰিবলৈ ধৰিলে যে, হে ৰাক্ষসী, তোমালোকৰ সৰু ভনীয়েই তোমালোকৰ লগত বিশ্বাসঘাতকতা কৰিলে, তোমালোকৰ সৰু ভনীয়েই আমাক তোমালোকৰ পৰা বাচিবলৈ ৰাস্তা দিলে। এই কথা শুনাৰ লগে লগেই তিনি ৰাক্ষসী খঙত কব নোৱাৰা হৈ পৰিল আৰু তৎক্ষণাত নিজৰ সৰু ভনীয়েকৰ ওপৰত সিহঁত জঁপিয়াই পৰিল।
তিনি বায়েকে সৰু ভনীয়েকক জিয়াই জিয়াই খাই পেলালে। এই দৃশ্য দেখি সৰু ৰাজকুমাৰ দুখত ভাগি পৰিল আৰু জোৰ জোৰকৈ কান্দিবলৈ ধৰিলে। সৰু ৰাজকুমাৰে ককায়েকহঁতক কান্দি কান্দি ক'লে, দাদা, এই আপোনালোকে কি কৰিলে? তাই আমাৰ প্ৰাণ বচাইছিল, আপোনালোকে তাইৰ লগত এনে অন্যায় কৰিব নালাগিছিল। তেতিয়া একেবাৰে ডাঙৰজন ৰাজকুমাৰে ক'লে, আৰে মূৰ্খ, সেই ৰাক্ষসীৰ সৈতে আমাৰ কি সম্পৰ্ক আছে? তই সেই ৰাক্ষসীৰ প্ৰতি ইমান অনুকম্পা দেখুৱাইছ কিয়? তই আমাৰ ৰাজ্যলৈ বল, পিতৃয়ে তোক এগৰাকী ধুনীয়া ৰাজকুমাৰীৰ লগত বিয়া পাতি দিব। তাৰপিছত প্ৰভু শ্ৰীৰামে মাতা সীতাক ক'লে, হে দেৱী। এইদৰে কৈ সেই তিনিওজন ৰাজকুমাৰে নিজৰ ৰাজমহলৰ অভিমুখে আনন্দমনে ৰাওনা হ'ল। ইফালে সেই তিনি ৰাক্ষসীয়ে নিজৰ ভনীয়েকক মাৰি খাই পুনৰ নিজৰ স্থানলৈ গুচি গ'ল। ৰাক্ষসীকেইজনে সেই স্থান ত্যাগ কৰা দেখি সৰু ৰাজকুমাৰে পুনৰ নিজ ৰাজ্যৰ সীমাৰ পৰা জংঘলৰ সীমাত প্ৰৱেশ কৰিলে আৰু নিজৰ পত্নীৰ পৰি থকা জকাটোকে সাৱটি সৰু ৰাজকুমাৰে কান্দিবলৈ ধৰিলে। আচলতে ৰাজকুমাৰে অন্তৰত বহুত আঘাত পাইছিল, কাৰণ সিও তাৰ পত্নীক বহুত ভাল পাই পেলাইছিল। কিন্তু তাৰ ককায়েকহঁতৰ কাৰণেই তাৰ পত্নীয়ে মৃত্যুক আঁকোৱালি ল'লে। বচন দিও তাৰ পত্নীৰ প্ৰাণ সি বচাব নোৱাৰিলে। এইবোৰ কথাকে ভাবি সি বহুত আঘাত পাইছিল। প্ৰিয় দৰ্শক, এইদৰে কাহিনীটো কৈ ভগৱান শ্ৰীৰামে মাতা সীতাক ক'লে, দেৱী সীতা, মই এতিয়া তোমাক তিনিটা কথা ক'ব খুজিছোঁ। যি মনুষ্যই মোৰ এই তিনিটা কথা সদায় মনত ৰাখিব, তেওঁ জীৱনত কেতিয়াও ঠগ প্ৰবঞ্চনাৰ বলি হ'বলগীয়া নহয়, কেতিয়াও পৰাজিত হ'বলগীয়া নহয়, তেওঁক কোনেও বিশ্বাসঘাতকতা কৰিব নোৱাৰে। দেৱী, মনুষ্যই এই তিনিটা কথা ধ্যান ৰাখিব লাগে, যে তিনিজন মানুহে যিমান যি কৰিলেও ঠগ প্ৰবঞ্চনা বা বিশ্বাসঘাতকতা কৰিবই। নম্বৰ এক, নিচাসক্ত ব্যক্তি। যি ব্যক্তিয়ে নিচা সেৱন কৰে তেওঁ বিশ্বাসঘাতকতা অৱশ্যেই কৰিব। এনে নিচাসক্ত লোকে কোনো কথা গভীৰভাৱে ভাবিব নোৱাৰে। নিচাত ডুবি তেওঁলোকে কি কৈ থাকে তাৰ কোনো হিচাপ নাথাকে। নিজৰ স্বাৰ্থৰ বাবে এনে নিচাসক্ত লোকে যিকোনো মানুহকেই ঠগিব পাৰে। নম্বৰ দুই, কাম বাসনাত অন্ধ হৈ পৰা মনুষ্য। হে দেৱী, কাম বাসনাত অন্ধ হৈ পৰা মনুষ্যই ভুল শুদ্ধৰ বিচাৰ কৰাৰ ক্ষমতা হেৰুৱাই পেলায়। নিজৰ বংশকুল নাশ হ'লেও তেওঁলোকৰ একো গাত নালাগে। তেওঁলোকে কেৱল নিজৰ কাম বাসনাৰ ইচ্ছা পূৰণৰ কথাকেই ভাবি থাকে। এইখিনি পাবলৈ এনে মনুষ্যই সকলোকেই বিশ্বাসঘাতকতা কৰিব পাৰে। বাসনাত অন্ধ হোৱা মনুষ্য কেতিয়াও কাৰো আপোন হ'ব নোৱাৰে। নম্বৰ তিনি, কপটীয়া আৰু দুষ্ট মনুষ্য। চলনা কপটতাৰে ভৰি থকা মনুষ্যই আনৰ উন্নতি সহিব নোৱাৰে, আনক সুখী থকা দেখিব নোৱাৰে। এনে মনুষ্যই সদায় কেৱল নিজৰ স্বাৰ্থৰ কথাহে ভাবে। সেইবাবে এনে মনুষ্যৰ পৰা যিমান দূৰ সম্ভৱ দূৰত্ব বজাই চলিব লাগে। ভগৱান শ্ৰীৰামে ক'লে, হে দেৱী, মই আজি তোমাক যি জ্ঞানবৰ্ধক কথা শুনালোঁ, এই কথা সমস্ত মানৱ জাতিৰ বাবে খুবেই কল্যাণকাৰী। সেইবাবে এই কথা সকলো মনুষ্যই সদায় মনত ৰাখিব লাগে। প্ৰিয় দৰ্শক, আজিৰ ভিডিঅ'টোত ইমানেই। আশা কৰোঁ ভগৱান শ্ৰীৰামে মাতা সীতাক কোৱা এই মহত্বপূৰ্ণ কাহিনীটো আপোনাৰো ভাল লাগিল। যদি সঁচাই ভিডিঅ'টো ভাল লাগিল, তেন্তে কমেণ্টত সম্পূৰ্ণ শ্ৰদ্ধাৰে জয় শ্ৰীৰাম বুলি লিখি আন দহজনৰো উপকাৰ হোৱাকৈ ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক।